অৰিজিনেল ইনহেবিটেণ্ট চমুকৈ অ' আই। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত অ' আইৰ মৰ্যাদা কোনে পাব? চুলপাৰ অসম অ' আইক লৈ ৰাজ্যৰ পৰিৱেশ অস্থিৰ হৈ থকাৰ সময়তে বিৰক্তি ঘটিল অ' আই। বহু বিতৰ্কিত প্ৰকৃত বাসিন্দা অৰ্থাৎ অ' আই শব্দটো ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা উঠাই দিয়া হৈছে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা সম্পূৰ্ণৰূপে উঠাই দিয়া হ'ল প্ৰকৃত বাসিন্দাৰ শব্দ দুটা। প্ৰকৃত বাসিন্দাৰ মৰ্যাদা শব্দটো আৰু নাথাকে এন আৰ চি। অ' আইৰ সলনি থাকিব 3.3। ৰাষ্ট্ৰীয় নাগৰিকত্ব আইনৰ 3নং ধাৰাৰ 3নম্বৰ দফা হৈছে 3.3। ৰাষ্ট্ৰীয় নাগৰিকত্ব আইনৰ 3.3 কি আছে? যিসকল অসম আৰু দেশৰ প্ৰকৃত বাসিন্দা তেওঁলোকৰ নাম নাগৰিকত্বৰ তালিকাত সোমাব। অৱশ্যে পঞ্জীয়ন কৰ্তৃপক্ষৰ মনত সন্দেহ হলেই নাগৰিকত্বৰ তালিকাত সন্দেহযুক্ত ব্যক্তিজনৰ নাম অন্তৰ্ভুক্ত নহয়। এই 3.3 বাবেই এন আৰ চি কৰ্তৃপক্ষৰ ৰাজ্যজুৰি আৰম্ভ কৰিছে সজাগতামূলক কাৰ্যসূচী। তাৰ প্ৰথম পদক্ষেপ হিচাপে সোমবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অগতানুগতিক সংবাদমেল। মুখ্যমন্ত্ৰীৰ সংবাদমেলৰ পিছত ৰাইজৰ মাজত 1 নৱেম্বৰৰ পৰা এন আৰ চি কৰ্তৃপক্ষই বিতৰণ কৰিব গোহাৰি পত্ৰ। গোহাৰি পত্ৰখন হৈছে এইখন। এটা পাব্লিচিটি কেম্পেইন আই চি কেম্পেইন ষ্টাৰ্ট কৰিছোঁ, য'ত লিফলেটৰ জৰিয়তে আমি ৰাইজৰ লগত ফিল্ডত আমাৰ অফিচাৰসকলে মিটিং কৰিব, তেওঁলোকৰ লগত কথা পাতিব, কিছুমান নাগৰিক সমিতি তেওঁলোকৰ লগত মিটিং পাতি তেওঁলোকৰ কি কি প্ৰশ্ন আছে আৰু এই লিফলেটবোৰ বেলোৱা যাব। মানে লিফলেট জাষ্ট এনেই বেলোৱা নহ'ব। বিগত এটা মাহ ৰাজ্যত তুলপাৰ লাগি থকা অ' আই অৰ্থাৎ প্ৰকৃত বাসিন্দাৰ শব্দটো এন আৰ চিৰ পৰা বিলুপ্তি ঘটাই এটা বিতৰ্কৰ অৱসান ঘটালে এন আৰ চি কৰ্তৃপক্ষই। এতিয়াৰ পৰা এন আৰ চিত অ' আইৰ পৰিৱৰ্তে থাকিব 3.3। কেমেৰাছ দীপাংকৰ আৰু গণেশৰ সহযোগত।